বছৰটোৰ প্ৰথমটো বানতে লাহৰী ঘাটত বহু লোক ইতিমধ্যে গৃহ নিজ বাসগৃহ থৈ অন্যান্য নিৰাপদ স্থানলৈ ঢাপলি মেলা পৰিলক্ষিত হৈছে। তেওঁলোকে মথাউৰিৰ ওপৰত আশ্ৰয় লৈছে আৰু শ শ বিঘা খেতি কৰা এই খেতি বানত ডুবি নষ্ট হৈছে, আৰু যাৰ বাবে এতিয়া মূৰে কপালে হাত দিব লগা হৈছে কৃষকসকলে। যিসকল কৃষকৰ একমাত্ৰ উপাৰ্জনৰ পথ আছিল এই পাচলিৰ খেতি, আৰু এই পাচলিৰ খেতি বানপানীত ডুবি নষ্ট হোৱাত এতিয়া কৃষকসকল সৰ্বহাৰা হৈ পৰিছে, কিয়নো তেওঁলোকৰ একমাত্ৰ উপাৰ্জনৰ পথ আছিল এই পাচলি খেতি, আৰু এই পাচলি খেতি কৰিয়ে তেওঁলোকে পৰিয়ালটো পোহপাল দি গৈছিল, আৰু বছৰৰ যি তেওঁলোকৰ উপাৰ্জন সেয়া এই পাচলি খেতিৰ পৰাই তেওঁলোকে উপাৰ্জন কৰি যি তেওঁলোকৰ উপাৰ্জনৰ পথ সেয়া আছিল পাচলি খেতি। আমি দেখুৱাইছোঁ, এয়া ভিডিঅ'জনীৰ সতীৰ্থই দেখুৱাইছে, এই পাচলি খেতিসমূহ এনেদৰে বানপানীত ডুবি নষ্ট হৈ পৰিছে, যাৰ বাবে কৃষকসকল এতিয়া দিশহাৰা হৈ পৰিছে। মোৰ সৈতে এগৰাকী কৃষক আছে, মই তেওঁৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম। হয়, কি ক'ব, আপোনাৰ খেতিৰ দ্বাৰা এনেদৰে পানী নষ্ট হৈছে চব আমাৰ খেতি। ফাৰ্ষ্ট পানী অহাৰ লগে লগে আমাৰ খেতি পানীৰ তলত গ'ল, চব কিবা পইচা পাতি চব দাঁড় কৰি লৈছোঁ, চব বৰবাদ হৈ গ'ল। কিমান বিঘা খেতি কৰিছিলে? আঠ দহ বিঘা হ'ব। বেঙেনা পাচলি, বেঙেনা, জলকীয়া আৰু ভোল আৰু কিবা বাট কেৰেলা চেৰেলা আছিলে, চব পানী আহি চব ই হৈ গ'ল। কি গোটৰ পৰা লোন লৈছিল? লোন লৈছিল, লোন লৈ খেতি কৰিছিলে, চব নষ্ট হৈ, চব নষ্ট হৈ গ'ল। আপোনাৰতো বেলেগ উপাৰ্জনৰ নাই? নাই নাই, খেতি কৰি আছোঁ, খেতি কৰি আছিলোঁ, মই একদম মোৰ চব একদম শেষ হৈ গ'ল, এতিয়া উপায় নাই, কি কৰিম। চৰকাৰ প্ৰশাসনক কিবা আহ্বান জনাব? চৰকাৰ প্ৰশাসনত আহ্বান জনাম যে কি সিহঁতে কি কৰে আমাক সাহায্য আগবঢ়ায়। এতিয়াতো আপোনাৰ গোটৰ পইচাও মাৰিব লাগিব, লগতে পৰিয়াল পোহপাল দিব লাগিব, বেলেগ কোনো উপাৰ্জন নাই। হয়, এওঁলোকৰ এতিয়া শেষ ভৰসা চৰকাৰলৈ। চৰকাৰে যদি তেওঁলোকক কিবা ক্ষতিপূৰণৰ ব্যৱস্থা কৰে তেতিয়াহ'লে তেওঁলোক পৰিয়ালটি লৈ দুবেলা দুমুঠি খোৱাৰ বাবে তেওঁলোক উপযোগী হ'ব, অন্যথা তেওঁলোক কিন্তু এতিয়া পানীত হাঁহ নৰা নচৰা অৱস্থাত পৰিণত হৈছে। কিয়নো মই ইতিমধ্যে কৈছোঁৱেই যে তেওঁলোক এতিয়া থাকিবলৈ নিজৰ ঘৰ বাৰী এৰি তেওঁলোকে মথাউৰিত আশ্ৰয় লৈছে, আৰু তেওঁলোকৰ যি বছৰৰ যি উপাৰ্জনৰ একমাত্ৰ চ'ৰ্চ আছিলে তেওঁলোকৰ এই খেতিডৰা, আৰু খেতিডৰাই যেতিয়া পানীত ডুবি এই বানপানীৰ কবলত পৰি নষ্ট হৈছে, গতিকে তেওঁলোক এতিয়া দিশহাৰা হৈ পৰিছে। তেওঁলোকৰ শেষ ভৰসা এতিয়া চৰকাৰ প্ৰশাসন।